কেঁচু খান্দোতে সাপ ওলাল। সাপো এলাপেচা সাপ নহয়, ওলাল একেবাৰে ৰজা ফেটি। চাইবাৰ অপৰাধীৰ পৰা বিলাসী ইন’ভ লোৱা শীৰ্ষ আৰক্ষীৰ সন্ধান ওলাল। এবাৰ ভালদৰে বুজি লওক চাইবাৰ অপৰাধৰ এই জালখন। চাইবাৰ অপৰাধীয়ে লুট কৰে ৰাইজক, চাইবাৰ অপৰাধীক লুট কৰে এছাম আৰক্ষীয়ে। অৰ্থাৎ ৰাইজক ৰক্ষণাবেক্ষণ দিয়াৰ নামত ৰাইজৰ কৰ কেতালত টকাৰে দৰমহা লৈ ৰাইজকে লুটিছে একাংশ শীৰ্ষ আৰক্ষীয়ে। প্ৰথমে পোহৰলৈ আহিছিল আই এছ পুত্ৰ তাজদিকুৰ বাহিনীৰ চাইবাৰ অপৰাধৰ কাহিনী। অনুসন্ধানত পোহৰলৈ আহিছিল এগৰাকী শীৰ্ষ আৰক্ষীয়ে উপদৌকন হিচাপে লৈছিল এখন বিলাসী ইন’ভা। নম্বৰ প্লেটবিহীন ইন’ভাখন লুকুৱাই থোৱা অৱস্থাত উদ্ধাৰ হৈছিল ধলাই থানাৰ পৰা। তাৰ পাছতে কাছাৰত ধলাই থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মনোজ বৰুৱাক তলব কৰিছিল ক্ৰাইম ব্ৰাঞ্চে। দুদিন ধৰি ক্ৰাইম ব্ৰাঞ্চে জেৰা চলাইছিল ধলাই থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মনোজ বৰুৱাক। জেৰাৰ অন্তত পোহৰলৈ আহিল কাছাৰৰ এছ পি নোমল মাহাত্তাই চাইবাৰ চক্ৰৰ পৰা লৈছিল এইখন বিলাসী ইন’ভা। কাছাৰৰ এছ পি বাংলোৰ পৰা ধলাই থানাত আনি লুকুৱাই থৈছিল ইন’ভাখন। এইবাৰ আহিছো কাছাৰৰ এছ পি নোমল মাহাত্তৰ প্ৰসংগলৈ। কাছাৰৰ এছ পি হোৱাৰ পূৰ্বে নোমল মাহাত্ত কৰ্মৰত আছিল গুৱাহাটীত, আৰু সেই সময়ত খোদ ক্ৰাইম ব্ৰাঞ্চৰে ডি চি পি হিচাপে কৰ্মৰত আছিল নোমল মাহাত্তা। সেই সময়ত চাইবাৰ অপৰাধীৰ বিৰুদ্ধে অভিযান চলাবলৈ গৈ ধনৰ অংক কৰি থৈ আহিছিল মাহাত্তই। আনকি যেতিয়া চাইবাৰ চক্ৰৰ মাষ্টাৰ মাইণ্ড তাজদিকুৰ ৰহমানৰ বিৰুদ্ধে অভিযান চলিছিল, অভিযোগ মতে এইগৰাকী আৰক্ষী বিষয়ায়ে তাজদিকুৰক পলাই যোৱাৰ সুবিধা কৰি দিছিল। পাছত কাছাৰৰ এছ পি হিচাপে দায়িত্ব লৈছিল নোমল মাহাত্তাই। ইফালে উপদৌকন হিচাপে লোৱা ইন’ভাখন এছ পি বাংলোৰ পৰা থানালৈ লৈ আহিছিল আজমল নামৰ এজন চুপাৰী মাফিয়াই। এই আজমলৰ সৈতেও আছে আন এক যোগসূত্ৰ। গুৱাহাটীতে ক্ৰাইম ব্ৰাঞ্চত ডি চি পি হৈ থাকোঁতে আজমলক এবাৰ গ্ৰেপ্তাৰো কৰিছিল এছ পি মাহাত্তই, আৰু তাৰ পিছৰে পৰা চুপাৰী মাফিয়া আজমলৰো ঘনিষ্ঠ হৈ উঠিছিল এছ পিগৰাকী। ক্ৰাইম ব্ৰাঞ্চে ইতিমধ্যে আজমলৰ ভাষ্য সংগ্ৰহ কৰিছে। অপৰাধ নিৰ্মূলৰ বাবে অপৰাধ অনুসন্ধান শাখাত ডি চি পি হৈ অপৰাধীৰে হলি গলি কৰি ৰাইজক ৰামঠগন দিয়া আৰক্ষী বিষয়াগৰাকীৰ কাণ্ডত ৰাইজেও এতিয়া ভাবিবলৈ বাধ্য হৈছে কাকনো বুলি বা ককা সকলোৰে দাড়ি চুলি পকা। গুৱাহাটীৰ পৰা জ্যোতিৰাজ কলিতাৰ সহযোগত নিউজ ডেস্ক এন বি নিউজ। এন বি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।